এয়া বনাইছে মাংস আজি গেছত নহয় দে চৌকাত কিছু নাই ৰাইজ হয়নে নাই এফালে চাহ খাই আছে ৰাইজে আৰু আছে ৰাইজ চাহ খাই আছে কেনেকুৱা খবৰ খাতি তোমালোকৰ চাহ খাই আছে এয়া হৈছে ব্ৰইলাৰ মাংস নেমু খানি আছিল দাদা তাৰপিছত এফালে ৰান্ধনীয়ে ৰান্ধি আছে দেই চব্জি বনাই কি ৰান্ধিছা চব্জি বনাই ৰান্ধনী ধেমালি কৈছো ভিন্দ হয় দেই আমাৰ তাৰপিছত এফালে আমাৰ বাইদেউ হাই তাৰপিছত আয়োজন আছে আৰু কিহৰ আয়োজন চাই থাককচোন দেই এয়া আমাৰ মা হাই তাৰপিছত আৰু দেখুৱাইছো এফালে বনাই থৈছে এয়া মাছ দেখিছেনে সৰিয়হৰ লগত বিলাহী দি বনাই থৈছে এয়া আছে মোৰ ভাগিন হাই নক এয়া মোৰ কলিজা তাৰপিছত আৰু ভিতৰত আছে পাৰ্টি তাৰপিছত এয়া ভিতৰ পাৰ্টি এয়া ভাগিন এইটো মোৰ নক নাতিনী নাতিনী তাৰপিছত এই ভাগিন এয়া হৈছে প্ৰসাদ প্ৰসাদ খাই কোনে কোনে ভাল পায় জনাওচোন দেই এয়া এতিয়া হৈছে ইয়াত চাহৰ টাইম এতিয়া আলহী আহিছে আৰু চাহ দিব যাওঁ চাহৰ লগত এনেকৈয়ে নাস্তা দিছোঁ দেই সেইফালে গম পাব বাৰু কি হৈছে আজি এতিয়া হৈছে আমাৰ কেক কটা টাইম আজি মই কথা এতিয়া কথাটো কৈয়ে দিলোঁ আৰু আজি মোৰ বাৰ্থডে আৰু লগতে এফালে যে ৰঙা টি শ্বাৰ্ট পিন্ধি কাটি আছে এজন মোৰ ভিনদেউ ভিনদেউও আজি বাৰ্থডে দুইজনৰে একেলগে বাৰ্থডে পাৰ্টিটো দিলোঁ আৰু এতিয়ালৈ ভিডিঅ'টো চাই থাকক শেষলৈকে বাৰ্থডেত কি কি কৰিলোঁ আমি কয়লা নোখোৱা মানুহকেইটা চাই লওক কেতিয়াবা খানা খোৱাব ল'লে নামাতিব এইবিলাক দেই এতিয়া আছে মাংস আনি দিছে হয়নে ধন এয়া আমাৰ ডাঙৰ ভাগিন এজনী একদম সৰু ভাগিন তাৰপিছত মোৰ লগৰ ছোৱালী আহিছে এয়া এয়া হৈছে মোৰ লগৰ ছোৱালী এয়া মোৰ ল'ৰাৰ লগৰ ছোৱালী দেই লগৰ ছোৱালী লগৰ ল'ৰা ছোৱালী তাৰপিছত এইফালে উৎপাত কৰি আছে ল'ৰা ছোৱালী আৰু বাহিৰত খাই আছে খানা ব'লক তালৈকে যাওঁ এয়া হৈছে ডাঙৰ বাইদেউ এয়া বিলনীয়া কৰি আহিছে দেই খানা খাই আছে যে এফালে খাই আছে খানা আহিছেনে কেনেকুৱা আছে খানা ৰাইজসকল কোনেও কম হৈছে খানা টাইম এয়া খাব লৈছে খানাত আছে দালি ভাজি পাপৰ মাছ এইকেইটা ব্ৰইলাৰ নোখোৱা মাংস খাই এফালে আছে ব্ৰইলাৰ এয়া বাইদেউ মোৰ মা খাই আছে এতিয়া হৈছে আমাৰ খোৱা টাইম ন বাইদেউ এফালে ময়ো খাওঁ খাই আছোঁ মই এতিয়া আমাৰ খাই বৈ হৈ গ'ল আমি চবে ৰেষ্ট লৈছোঁ অকণমান এয়া আৰে হেপী নিউ ইয়াৰ কৈ আছে দে সকলোৱে সকলোকে আকৌ এবাৰ হেপী নিউ ইয়াৰ কালিতো দিছো আজিও দিছো দে বাই বাই।